বলে নাই আজকে চেষ্টা খুব করছে চেষ্টা খুব করছে একদম মিছা কথা কৈ লৈ গৈছিল, তেওঁলোকে মৰিগাঁৱত কাম দিব বুলি কৈ লৈ গৈছিল, তাৰ পৰা অন্য ঠাইলৈ লৈছে। কত নিছে? সেই হুৰি নামৰ ঠাইডোখৰ একদম চাইনা বৰ্ডাৰৰ পৰা কাষত অৰুণাচলত, আৰু সেই ঠাইডোখৰলৈ লৈ গৈছে। কিন্তু পৰিয়ালৰ লোকক কিঞ্চিত পৰিমাণৰ সম্বেদ দিয়া নাই, আৰু এই কথা বতৰাবিলাকে তেওঁলোকৰ চলনা চাতুৰিৰ প্ৰমাণ কৰে। আৰু সেই ঠিকাদাৰবিলাকৰ বিৰুদ্ধে অসম আৰক্ষীয়ে ঔদ্যোগিক ব্যৱস্থা নোলোৱাটো অত্যন্ত ৰহস্যজনক আৰু তাৎপৰ্যপূৰ্ণ। আমি আশা কৰিছোঁ অসম আৰক্ষীয়ে নিজৰ দায়িত্ব পালন কৰিব আৰু স্থানীয় থানাই এই বিষয়টো তদন্তমৰ্মে ব্যৱস্থা গ্ৰহণ কৰিব। কিছুদিন আগত অৰুণাচলত বৰ্ডাৰ এৰিয়াত কাম কৰিবলৈ যোৱাত বৰপেটা জিলাৰ মৰিচাকান্তি পাম্পাৰা অঞ্চল আৰু কামৰূপ জিলাৰ সীমান্তৱৰ্তী অঞ্চলত কিছু শ্ৰমিক তাৰ পৰা নিৰুদ্দেশ হৈছিল, আৰু তেওঁলোকক কিছু শ্ৰমিকক ঘন জংঘলৰ পৰা উদ্ধাৰ কৰিছিল আৰু 5 শ্ৰমিকৰ মৃত বুলি অৰুণাচল চৰকাৰে ঘোষণা কৰিছিল। আজি মৌ সমষ্টিৰ এই শ্ৰমিকসকলে যেতিয়া তাতে কাম কৰিবলৈ গৈছিল, তেওঁলোকৰ ন্যূনতম নিৰাপত্তাও সুনিশ্চিত কৰা হোৱা নাছিল, আৰু যাৰ গতিকে এই ঘটনা সংঘটিত হৈছে। আৰু এই ক্ষেত্ৰত অৰুণাচল চৰকাৰকো জবাবদিহি কৰোঁ, একেদৰে অসম চৰকাৰৰ নিজে কৰ্মসংস্থাপন সৃষ্টি কৰিব নোৱাৰা আৰু এই শ্ৰমিকসকলক সংস্থাপন দিব নোৱাৰাকৈ আমি মুখ্যতঃ দায়ী কৰোঁ। আজি চাওক, আজি এই বিষয়টো অসম চৰকাৰে যিধৰণে গুৰুত্ব হিচাপে ল'ব লাগিছিল সেই ধৰণে গুৰুত্বপূৰ্ণভাৱে তেওঁলোকে লোৱা নাই। যেতিয়া এই ঘটনা পোহৰলৈ আহিছিল তেতিয়া আমি থানাত, মই নিজে তেওঁলোকৰ লগত সহযোগিতা কৰি স্থানীয় থানাত আমি অভিযোগ দাখিল কৰিছিলোঁ, কমপ্লেইন দিছিলোঁ। কিন্তু অসম চৰকাৰে যি ধৰণৰ তৎপৰতা দেখাব লাগিছিল সেয়া দেখুওৱা নাছিল, এক নম্বৰ কথা। তাৰ পৰৱৰ্তী সময়ত অৰুণাচল চৰকাৰৰ সৈতে আমি যোগাযোগ কৰিছিলোঁ, কেইবাবাৰো কেইবালানি যোগাযোগৰ পিছত তাৰপিছত বহুত দেৰিকৈ তেওঁলোকে হেলিকপ্টাৰেৰে অভিযান চলাইছিল। যা হওক, তাৰপিছতো কিছু শ্ৰমিকক জীৱন্তে উদ্ধাৰ কৰিব পাইছে আৰু বাকীখিনিক পোৱা নাই। আমি দাবী কৰিছোঁ যে এই শ্ৰমিকসকলক ক্ষতিপূৰণ দিব লাগে, উপযুক্ত ক্ষতিপূৰণ, আৰু এই পৰিয়ালসকলক পৰিয়ালবোৰক সকাহ দিব লাগে। যদি সেয়া নহয়, শ্ৰমিকৰ জীৱনৰ যে কোনো মূল্য নাই সেই কথাকে প্ৰমাণ কৰিব, আৰু শ্ৰমিকৰ জীৱনৰ যে মূল্য আছে সেই কথা প্ৰমাণ কৰিবলৈ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনক আমি আহ্বান জনাওঁ, শ্ৰমিকসকলে যাতে উপযুক্ত ক্ষতিপূৰণ পায়। আৰু এই বিষয় লৈ আমি আপোনালোকক কথা দিছোঁ, অহা বিধানসভাত আমি সৰব ভূমিকা পালন কৰিম আৰু চৰকাৰখনক আমি জবাবদিহি কৰিম। চেষ্টা খুব করছে আর।